নমস্কাৰ, মই সাৰংগপানী ভূঞা আৰু আপোনালোকে চাই আছে ঈশান নিউজ। বিভিন্ন বিভাগত এতিয়া দুর্নীতি আৰু খুদ মন্ত্ৰীয়ে স্বীকাৰ কৰিলে দুর্নীতিৰ কথা। কৰোনা লকডাউন বুলিয়ে তথা কাম কৰিব পৰা নাই বুলিয়ে বহু টকাৰ কেলেংকাৰী হৈছে বিভাগসমূহত। হয়, আমি ক'ব বিচাৰিছোঁ সমাজ কল্যাণ বিভাগৰ কথা। শিশু তথা গৰ্ভৱতী মহিলাক ঘৰে ঘৰে গৈ খাদ্যবস্তু যোগান ধৰাৰ নামত ৰাজ্যত সংঘটিত হৈছে ব্যাপক দুর্নীতি আৰু এই কথা স্বীকাৰ কৰিছে খুদ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। সমাজ কল্যাণ বিভাগত দুর্নীতি, মন্ত্রী প্রমীলা রাণী ব্রহ্মই স্বীকার করলে এই কথা। টকা যথেষ্ট আছে বিভাগর, নির্দেশ দিয়া হয়েছে কাম করবলে, বিটি এডিট নাই, সিটিজেনশিপ এমেন্ডমেন্ট অ্যাক্ট, নতুন দলৰ দ্বাৰা আমাৰ সমস্যা নহয়, এই মন্তব্য কৰিছে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। বি টি এডিত আমাৰ যুদ্ধ হ'ব ইউ পি পি এলৰ সৈতে। আৰু সমাজ কল্যাণ বিভাগত সংঘটিত হৈছে দুৰ্নীতি আৰু এই কথা স্বীকাৰ কৰিছে খুদ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। মন্ত্ৰীগৰাকীয়ে এই কথা স্বীকাৰ কৰিছে যে সমাজ কল্যাণ বিভাগত দুৰ্নীতি সংঘটিত হৈছে, টকা যথেষ্ট আছে বিভাগৰ হাতত আৰু ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে কাম কৰিবলৈ, আৰু বি টি এডিত নাই চি এ এ, নতুন দলৰ দ্বাৰা সমস্যা নহয়, আৰু বি টি এডিত আমাৰ যুদ্ধ হ'ব ইউ পি পি এলৰ সৈতে। এই মন্তব্য মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ আৰু খুদ সমাজ কল্যাণ বিভাগত সংঘটিত হোৱা দুৰ্নীতিৰ কথা স্বীকাৰ কৰিছে মন্ত্ৰীগৰাকী। আৰু এই মুহূৰ্তত আমাৰ হাতত তেখেতৰ ভাষ্য আছে, আমি সেই ভাষ্য আপোনালোকলৈ আগবঢ়াইছোঁ। না, মই পাইছোঁ আপোনালোকৰ যোগেদি, মই গম পাইছোঁ, কিন্তু আমাৰ ডাইৰেকশ্যন আছিলে, মই ভিডিঅ' কনফাৰেন্স কৰি সকলো ডি চি সকলকে মই অনুৰোধ কৰিছোঁ, তেওঁলোকৰ হাতত যিহেতু যথেষ্ট পইচা আছে, সেই পইচাবিলাক খৰচ কৰিব লাগে। অকল যি ঘৰত শিশু আছে, তাৰমানে আমাৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকক মাত্ৰ দিব নালাগে, সেইটো কথা কৈছোঁ। লকডাউনৰ সময়ত বাহিৰৰ পৰা অহা যিবিলাক মানে লেবাৰ, তেওঁলোকৰ ঘৰেও যাতে পায়, তাৰমানে সকলোৱে যাতে পায়। আপোনালোকে যদি পাইছে মোক জনাই দিলে নিশ্চয় মই তদন্ত কৰিম। বি টি এডিটো তাৰমানে কাৰ সমস্যা নাই যিহেতু, বি টি এডিত কাৰটো লৈ পেলাই আমি সমস্যা হিচাপে ধৰি লোৱা নাই যিহেতু, বি টি এডিত এইটো সমস্যা হ'ব নালাগে। আৰু যিহেতু আছো আৰু অসম জাতীয়তাবাদী ছাত্ৰ পৰিষদে তেওঁলোকে প্ৰয়োজন আছে বুলি দলটো গঠন কৰিছে, তাত আমাৰ ক'বলৈ একো নাই। মই শুভেচ্ছা যাচিছোঁ আৰু যাতে সমাজখনৰ কাৰণে ভাল কাম কৰে সেই দলৰ কৰ্মীবিলাকে, তাৰ কাৰণে মই আহ্বান জনাইছোঁ। তো দলবিলাকে নিজে ছিট পাবৰ কাৰণে, মেক্সিমাম ছিট পাবৰ কাৰণেতো সেইটো যুঁজিবই লাগিব। আমি যেনেকৈ যুঁজিছোঁ অন্যান্য দলবিলাকেও যুঁজিছে, আমাৰ ইউ পি পি এলে হ'ব, ইউ পি পি এলে হ'ব, বেলেগ দল তো মই দেখা নাই এতিয়ালৈকে।